চাওক রাইজ, এটা সৰু কথা কওঁ, আজি অসমত বাহিৰৰ পৰা যিমানে ইউটিউবাৰ আহিব, ইনষ্টাগ্ৰামাৰ, ছচিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰ আহিব, সিমানে অসমৰ কাৰণে ভাল ন? অসমখনক মানুহে গম পাব, অলপ হ'লেও গম পাব, আৰু এই মৰম ভাল পোৱাবোৰ দেখি আৰু ডাঙৰ ডাঙৰ ক্ৰিয়েটৰ আহিব, যেনে বাহিৰৰ ইংলিছ ক্ৰিয়েটৰ আহিব, তাৰপিছত ডাঙৰ হিন্দী আৰু আহিব, ছচিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰ। তো অসমখনে এটা সেই পাব হা, যে ইউটিউবৰ চকুত পৰিব অসমখনৰ। তো অসমতো ডাঙৰ ডাঙৰ শ্ব' পাতিব ইউটিউবে, কিবা কৰিব কিবা কৰিব। তো মোৰ এটা ভিডিঅ'ত বহুতে কমেণ্ট দি আছে, মই এই চেপনৰ ভিডিঅ'টোত বাহিৰৰ ইউটিউবাৰখিনিক মই কিয় দেখুওৱা নাই, ইউকে হওক। চাওক, আমাৰ টাইমটো বেলেগ বেলেগ আছিল, তেখেতসকলে বেলেগকৈ গৈছিল, আমি বেলেগকৈ, আৰু তাত বহুত হাল্লা হৈ থাকে, তো ভালদৰে মই মেনেজো নহ'ল সময়টো। কিন্তু মই ফুল ছাপোৰ্ট কৰোঁ, আজি বিকাশে বহুত চেষ্টা কৰি আছে বাহিৰৰ ইউটিউবাৰবোৰ অনাৰ কাৰণে। তো এইবিলাক যিমানে আহিব অসমলৈকে, বা অসমখন সেই হ'ব, নেশ্যনেল লেভেলত গুচি যাব। আজি ছ'চিয়েল মিডিয়াটো বহুতে ইউজ কৰে, বহুতে ছ'চিয়েল মিডিয়াতে আছে থাকে গোটেই দুনিয়াখন।